नमस्कार स्टूडियोत मैं मयूरी एटा खबर लै आहिसु कृषक सकलर बाबे खु खबर कृषक अकाउंटत खुमाबो 2000 कय टका आरो हिग्रे आपनलके हे धन लाभ करিবো डिसेम्बरत आपुनी हे धन लाभ करিবো 7 नम्बर किस्तिर धन कृषक सकलर अकाउंटत प्रत्यक्षभावे खुमाबो ए खु खबर जनायासु कृषक सकले अति हिग्रे धन लाभ करিবো আর পিএম কিষাণ সম্মান নিধি অধীনত এই ধন সমূহ কৃষকক আগবহা হব কৃষক সকলৰ বাবে অতিকৈ সুখবৰ আৰু ডিসেম্বৰ মাহত কৃষকৰ একাউণ্টত সোমাব পিএম কিষাণ সম্মান নিধি 7 নম্বৰ কিস্তি ধন অৰ্থাৎ 2000 কোটি টকা ডিসেম্বৰ মাহত কৃষক সকলে লাভ কৰিব আৰু আসনৰ অধীনত এবছৰত 3টা কিস্তিত 3টা কিস্তিত 6000 টকা প্ৰদান কৰা হয় কৃষক সকলক আৰু প্ৰত্যেক 4 মাহৰ মূৰত 2000 কৈ প্ৰত্যক্ষভাৱে কৃষক সকলৰ একাউণ্টত ধন দিয়া হয় সঠিক নথি প্ৰদান নকৰিলে ধন লাভ নকৰিব কৃষকে আৰু ইতিমধ্যে এক হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে কৃষক সকলৰ সুবিধাৰ বাবে কিবা সমস্যাত ভুগিলে সেই হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰে আপোনালোকে আৰু কোনো যদি আপোনালোকে সমস্যাৰ সন্মুখীন হৈছে তেতিয়া হলে এক কেন্দ্ৰীয় চৰকাৰে সেই হেল্পলাইন নম্বৰ মুকলি কৰিছে টোল ফ্রি নম্বৰ কিষাণ টোল ফ্রি নম্বৰটো হৈছে 1800115566 আৰু পিএম কিষাণ হেল্পলাইন নম্বৰটো হৈছে 011 243 00606 আৰু এটা ইমেইলো দিয়া হৈছে কিবা অসুবিধাৰ সন্মুখীন হলে এই ইমেইলত আপোনালোকে মেইল কৰিব পাৰে আৰু কৃষকসকলৰ বাবে অতিকৈ সুখবৰ পিএম কিষাণ সন্মান নিধিৰ যি 7 নম্বৰ কিস্তি ধন সেই 7 নম্বৰ কিস্তিৰ ধন কৃষকসকলে ডিসেম্বৰ মাহতে লাভ কৰিবলৈ সক্ষম হ'ব আৰু যিসকল কৃষকে আবেদন কৰা নাই ধনৰ বাবে সেই কৃষকসকলে শীঘ্ৰে আবেদন কৰিব পাৰিব কেনেদৰে আপোনালোকে আবেদন কৰিব সেই সম্পৰ্কেও জনাম ঈশান নিউজৰ দৰ্শকসকলক আৰু দেখৰ কৃষকৰ বাবে ভাল খবৰ পিএম কিষাণ যি সন্মান নিধি আছে সেই সন্মান নিধিৰ 7 নম্বৰ কিস্তিৰ ধন আপোনালোকে অতি শীঘ্ৰে লাভ কৰিব পাৰিব ইতিমধ্যে 6টা কিস্তিৰ ধন প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে যি 7 নম্বৰ কিস্তিৰ ধন সেই 7 নম্বৰ কিস্তিৰ ধন ডিসেম্বৰ মাহত কৃষকসকলৰ একাউণ্টত প্ৰত্যক্ষভাৱে দিব আৰু আসনৰ অধীনত এবছৰত 3টা কিস্তিত 6000 কোটি টকা প্ৰদান কৰা হয় কৃষকক আৰু প্ৰত্যেক 4 মাহৰ মূৰত 2000 কোটি প্ৰত্যক্ষভাৱে কৃষকসকলৰ একাউণ্টত ধন প্ৰদান কৰা হয় আৰু কৃষকসকলৰ সুবিধাৰ বাবে এই আসনিত যিসকল কৃষক অন্তৰ্ভুক্ত হৈ আছে সেই কৃষকসকলৰ বাবে খুব খবৰ এই আসনিয়ে কৃষকসকলক সকাহ প্ৰদান কৰি আহিছে ইতিমধ্যে 6টা কিস্তি ধন কৃষকসকলে লাভ কৰিছে যি 7 নম্বৰ কিস্তি ধন সেই 7 নম্বৰ কিস্তি ধন কৃষকসকলে ডিসেম্বৰ মাহত লাভ কৰিব অৰ্থাৎ কৃষকৰ একাউণ্টত 2000 কোটি টকা ডিসেম্বৰ মাহতে লাভ কৰিব পাৰিব আৰু এই সন্দৰ্ভত আপোনালোকে সঠিক নথিপত্ৰ প্ৰদান কৰিব লাগিব যদি আপোনাৰ নথিপত্ৰ সঠিক নহয় তেতিয়া হলে কিন্তু এই আসনিৰ সুবিধা আপোনালোকে লাভ কৰিবলৈ সক্ষম নহব আৰু এটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে যদি আপোনালোকে কিবা অসুবিধাত ভুগিছে তেতিয়া হলে পিএম কিষাণৰ এক টোল ফ্রি নম্বৰ হে টোল ফ্রি নম্বৰটো হৈছে 1800115566 এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু আনফালে পিএম কিষাণ হেল্পলাইন নম্বৰটো হৈছে 011 243 00606 অৰ্থাৎ পূৰ্বৰ যিটো হেল্পলাইন নম্বৰ আছিল সেই হেল্পলাইন নম্বৰটো সলনি কৰা হৈছে এই নম্বৰটো যিটো হেল্পলাইন নম্বৰ আমি জনাই আছোঁ সেই নম্বৰটো নতুনকৈ প্ৰদান কৰা হৈছে কৃষকসকলৰ সুবিধাৰ বাবে যদি কিবা আপোনালোকে সমস্যাত ভুগিছে তেতিয়াহ'লে 011 243 00606 আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু অধিক তথ্যৰ বাবে ডেস্কত উপস্থিত আছে সতীৰ্থ সাংবাদিক নেত্ৰজিৎ বৰা নেত্ৰই আপোনালোকক দেখুৱাব যিহেতু যিসকল কৃষকে এতিয়ালৈকে পি এম কিষাণ সন্মান নিধি ধন লাভ কৰিবলৈ সক্ষম হোৱা নাই আপোনালোকে কেনেদৰে পুনৰবাৰ আবেদন কৰিব যিসকল কৃষকে আবেদন কৰা নাই সেই কৃষকসকলে কেনেদৰে আবেদন কৰিব সেই সম্পৰ্কে জনাবলৈ ডেস্কত উপস্থিত আছে সতীৰ্থ সাংবাদিক নেত্ৰজিৎ বৰা হয় নেত্ৰ ঈশান নিউজ দৰ্শকসকলক জনাব যে পি এম কিষাণ সন্মান নিধিৰ যে আবেদন কৰিব লাগে অনলাইন যোগে সেই আবেদন কেনেদৰে কৰিব লাগে নেত্ৰ হয় মৰি এটা খুব গুৰুত্বপূৰ্ণ প্ৰসংগ এই মুহূৰ্তত আমি জনাই আছোঁ যে ডিচেম্বৰ মাহত ইতিমধ্যে 6টা কিস্তি কৃষকসকলে লাভ কৰিছে প্ৰধানমন্ত্ৰীৰ কৃষক সন্মান নিধি অনুসৰি আৰু ডিচেম্বৰ মাহত এতিয়া নৱেম্বৰ মাহ চলি আছে ডিচেম্বৰ মাহৰ ভিতৰতে 2000 টকা সোমাব কৃষকৰ একাউণ্টত আৰু সেইটো হ'ব সপ্তম পৰ্যায়ৰ যিটো কিস্তি কিন্তু এই সপ্তম পৰ্যায়ৰ কিস্তিত আপোনাৰ আপুনি পাবনে নাই আপোনাৰ নাম আছেনে নাই সেই তালিকাখন আপুনি কেনেকৈ চাব যদি আপুনি কৃষক সন্মান নিধি ধন এতিয়ালৈকে লাভ কৰা নাই তেতিয়াহ'লে যদি আপুনি আবেদন কৰিব বিচাৰিছে কেনেকৈ আবেদন কৰিব সেই সবিশেষ আমি দেখুৱাম আৰু তাৰ পাছতে আমি কম মৰিদি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আমাৰ হাতত আছে কেনে যদি একাউণ্টত আপোনাৰ ধন সোমোৱা নাই কিয় ধন সোমোৱা নাই যদি ধন নোসোমায় তেতিয়াহ'লে আপুনি কি কৰিব কিন্তু এই মুহূৰ্তত আমি জনাব বিচাৰিছোঁ যে কৃষক সন্মান নিধিৰ যি 7 নম্বৰ কিস্তি ডিচেম্বৰ মাহত সোমাব 2000 টকা সেই ধন আপুনি লাভ কৰিবনে নাই আপোনাৰ তালিকাত নাম আছেনে নাই আপুনি কেনেকৈ চাব আৰু যদি তালিকাত নাম নাই তেতিয়াহ'লে আপুনি কেনেকৈ আবেদন কৰিব এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ মই প্ৰথম অৱস্থাত এটা গুৰুত্বপূৰ্ণ প্ৰসংগ প্ৰথমতে আপুনি নিজৰ মোবাইল বা কম্পিউটাৰত গুগলত যাব গৈ পেলাই পি এম কিষাণ বুলি চাৰ্চ কৰিলে হ'ল যদিও এটাই ৱেবছাইট আছে পি এম কিষাণ
kisan.gov.in এটো এটোৱে হৈছে ওয়েবসাইট তথাপিও আপোনালোকে গুগলৰ সাধাৰণতে পিএম কিষাণ বুলি যদি আপোনালোকে সার্চ কৰে দেখা পাব ইয়াৰ আপুনি সার্চ কৰিব সার্চ কৰাৰ লগে লগে আহি গলি ইয়াত পিএম কিষাণ আপোনালোকে পিএম কিষাণত ক্লিক কৰিব পিএম কিষাণত যে ক্লিক কৰিব এনেদৰে খোল খাব ইয়াই হৈছে এটা সরকারি ওয়েবসাইট কেন্দ্ৰীয় সরকারি এটো ওয়েবসাইট প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি কিষাণ সন্মান নিধি এইটো ওয়েবসাইট এই ওয়েবসাইটটো যেতিয়া আপোনালোকে যাব ইয়াৰ আপোনালোকে দেখা পাব যে কিমানক ইতিমধ্যে দিয়া হৈছে এঘাৰ কোটি লোক এই কৃষক সন্মান নিধিৰ অধীনত আছে ভাৰতবৰ্ষত আৰু তেওঁলোকে কেতিয়া পাইছে প্ৰথম কেতিয়া দিয়া হৈছে কিস্তি সেই ইত্যাদি ইয়াত লিখা আছে কিন্তু এই মুহূৰ্তত আপোনালোকৰ গুৰুত্ব হ'ব ফাৰ্মাৰ্ছ যিটো কৰ্ণাৰ সেই ফাৰ্মাৰ্ছ কৰ্ণাৰটোৱে আচলতে এই ৱেবছাইটটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ ইয়াত গৈ আপুনি চাব পাৰিব যে আপোনাৰ বেনিফিচিয়াৰী লিষ্ট অৰ্থাৎ আপুনি যে কৃষক সন্মান নিধিৰ যি 7 নম্বৰ যিটো কিস্তি সেই কিস্তি ধন লাভ কৰিবনে নাই তাৰ সেইটো আপুনি জানিবৰ বাবে এই বেনিফিচিয়াৰী লিষ্ট চাব লাগিব অৰ্থাৎ আপোনাৰ তালিকাত নাম আছে নাই আপুনি ইয়াত ক্লিক কৰক ইয়াত যেতিয়া আপুনি ক্লিক কৰিব ইয়াত আপুনি এই বেনিফিচিয়াৰী লিষ্টত আপুনি ক্লিক কৰাৰ পাছতে আপুনি এটা পেজ ইতিমধ্যে খোল খাব কিন্তু তাৰ পূৰ্বে আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ অধীনত যদি আপোনালোকে ধন লাভ কৰা নাই তেতিয়াহ'লে তেতিয়াহ'লে আপুনি কি কৰিব কিন্তু আপুনি প্ৰথমতে চাওক বেনিফিচিয়াৰী লিষ্ট অৰ্থাৎ আপোনাৰ তালিকাত নাম আছেনে নাই তেতিয়াহ'লে আপুনি কি কৰিব এইটো দেখিছে বেনিফিচিয়াৰী লিষ্ট আণ্ডাৰ প্ৰধানমন্ত্ৰী কিষাণ অৰ্থাৎ পি এম কিষাণৰ অধীনত ইয়াত আপুনি দেখিছে ষ্টেট ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিক্ট ব্লক ভিলেজ আপুনি চাওক ষ্টেট আপুনি পইচা পাবনে নাই ডিচেম্বৰ মাহত আপোনাৰ তালিকাত নাম আছেনে নাই চাবৰ কাৰণে আপুনি কি কৰিব লাগিব ছিলেক্ট ষ্টেট আপুনি আসাম ছিলেক্ট কৰিলে ছিলেক্ট ডিষ্ট্ৰিক্ট ধৰক আমি যোৰহাট ছিলেক্ট কৰিলোঁ আপোনাৰ চাব ডিষ্ট্ৰিক্ট যদি আপুনি ইয়াত চাব ডিষ্ট্ৰিক্টটো ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পাছতে যিকেইটা চাব ডিষ্ট্ৰিক্ট থাকে সেইকেইটা ইয়াত ওলাই পাব ধৰক যোৰহাট ইষ্ট আহিছে যোৰহাট ইষ্ট আমি ছিলেক্ট কৰিলোঁ ছিলেক্টেড ব্লক কৰিলোঁ আমি ব্লক আমি যোৰহাট যদি ছিলেক্ট কৰোঁ আমি যোৰহাট চাইছোঁ তেনেদৰে গোটেই জিলাখিনি ইয়াত থাকিব গোটেই জিলাখিনি চাব পাৰিব একোখন ৰাজ্যৰ এয়া অসম বুলিয়ে কথা নাই দেশৰ প্ৰতিখন ৰাজ্যৰ লোকসকলে চাব পাৰিব ভিলেজেছ চালে আপুনি ইয়াত ধৰক যিকোনো এখন গাঁও আমি এই মুহূৰ্তত দিলোঁ ধৰক এইখনে দি দিলোঁ আমি গাঁও আলিচিঙা পথাৰ বুলি আমি এখন গাঁও পাইছোঁ সেই গাঁওখন ইয়াৰ গেট ৰিপৰ্ট আপুনি গেট ৰিপৰ্টত ক্লিক কৰক চাওক এখন তালিকা আহিছে দেখিছে এখন তালিকা ইয়াত লিখা আছে তালিকাখনত ফাৰ্মাৰ্ছ নেম জেণ্ডাৰ মেল ফিমেল এইটো ইয়াত থাকিব আৰু এইখন আছে তালিকা এই তালিকাখনত যিসকলৰ নাম আছে সেইসকলে এই ধন লাভ কৰিব আৰু এনেদৰে তালিকাখন আপুনি পৰৱৰ্তী সময়ত চাব 1 নম্বৰ পেজটো খোল খাইছে 2 নম্বৰ পেজটো আপুনি ইয়াত ক্লিক কৰিলে ইয়াত দেখিছে আন এখন তালিকা ইয়াত ওলাই গৈছে তেনেকৈ আপুনি ধৰক এই ইয়াত তলত আপুনি চাব 5 নম্বৰ তালিকাখন আপুনি চাব বিচাৰিছে 6 নম্বৰ তালিকাখন চাব বিচাৰিছে বহু লোক বিপদত পৰে যে কৃষক সন্মান নিধিৰ ধনত মোৰ নাম আছেনে নাই মই তালিকাত নাম আছেনে নাই মই লাভ কৰিম নে নকৰিম সেয়া চাবৰ বাবে আপুনি এনেদৰে তালিকাখন আপুনি চাব পাৰিব এতিয়া এইটো যে তালিকাখন যদি চালে যে তালিকাত আপোনাৰ নাম কিবা কাৰণত অহা নাই আপুনি ধন লাভ নকৰে তেতিয়া আপুনি কি কৰিব তেতিয়া আপুনি এইটো বেক কৰক বেক কৰাৰ পিছত আপুনি চাব আপুনি যদি আবেদন কৰিছিল ধৰক দুদিনমান আপুনি আগত আপুনি আবেদন কৰিছিল তেতিয়া আপুনি বেনিফিচিয়াৰী ষ্টেটাছত আপুনি ক্লিক কৰিব পাৰে এই বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰিলে ইয়াত আপুনি কি কৰিব যেতিয়া আপুনি ক্লিক কৰাৰ পিছত চাব এনেদৰে এটা পেজ খোল খাব এই পেজটোত লিখা আছে চাওক আধাৰ নম্বৰ একাউণ্ট নম্বৰ মোবাইল নম্বৰ আপুনি আপোনাৰ একাউণ্ট নম্বৰটোত আপুনি যদি ক্লিক কৰে ইয়াত একাউণ্ট নম্বৰ ধৰক ক্লিক কৰিলে তেতিয়া আপুনি এণ্টাৰ একাউণ্ট নম্বৰ আহিছে দেখিছে আৰু ইয়াত যদি আপুনি আধাৰ নম্বৰ ইয়াত ক্লিক কৰিলে চাব এণ্টাৰ আধাৰ নম্বৰ ইয়াত যদি আপুনি মোবাইল নম্বৰত ক্লিক কৰে তেতিয়া আহিব এণ্টাৰ মোবাইল নম্বৰ অৰ্থাৎ আপুনি যদি আবেদন কৰিছিল আপোনাৰ তালিকাত যদি কিবা কাৰণত নাম নাই তেতিয়াহ'লে আপুনি এনেদৰে এই যিটো পেজ এই পেজটো খুলিবৰ বাবে কি কৰিব মই প্ৰথমবাৰ দেখুৱাইছোঁ বেনিফিচিয়াৰী ষ্টেটাছ অৰ্থাৎ আপুনি যদি তালিকাত আপুনি নাম আবেদন কৰিছে আপুনি তেতিয়াহ'লে চাব পাৰিব যে আপোনাৰ যিখন এপ্লিকেশ্যন সেইখন এতিয়া কেনেধৰণে আছে আধাৰ নম্বৰত ক্লিক কৰিলে বা একাউণ্ট নম্বৰত ক্লিক কৰিলে বা মোবাইল নম্বৰত ক্লিক কৰিলে তাৰপিছত আপুনি ইয়াত আধাৰ নম্বৰটো এণ্টাৰ কৰিব বা মোবাইল নম্বৰটো এণ্টাৰ কৰিব বা একাউণ্ট নম্বৰটো এণ্টাৰ কৰিব আৰু আপুনি গেট ডাটা বুলি দি দিলে আপুনি গম পাব যে আপোনাৰ কৃষক সন্মান নিধিৰ আবেদন ক'ত আছে আবেদনৰ পৰ্যায় কি আৰু আপোনাৰ লিষ্টখন কেতিয়াকৈ ওলাব সেই কথাটো আপুনি গম পাব ইয়াৰ উপৰি আন এটা বিশেষ গুৰুত্বপূৰ্ণ প্ৰসংগ হৈছে মহিৰী যদি কোনো লোকে এতিয়ালৈকে আবেদন কৰা নাই তেতিয়াহ'লে তেওঁলোকে কেনেকৈ আবেদন কৰিব সেয়া সকলোৰে মনত এটা ডাঙৰ প্ৰশ্ন থাকে তেতিয়াহ'লে মই আপোনালোকক জনাইছোঁ এইটোৱে হৈছে প্ৰধান এইটো হৈছে পেজ যিটো কৃষক সন্মান নিধি এটা আছে প্ৰেজ এইটোৱে হৈছে আপোনাৰ ৱেবছাইটটো খোলাৰ পিছত আপুনি এইখিনি লাভ কৰিব ইয়াত এই ফাৰ্মাৰ্ছ কৰ্ণাৰত প্ৰথম আছে চাওক নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ইয়াত ক্লিক কৰক নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন আপোনালোকে যেতিয়া ক্লিক কৰিব ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখিব এটা পেজ ইয়াত খোল খাইছে পেজটোত আহিছে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি চাওক ইয়াত আহিছে ৰুৰেল ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন বা উৰ্বান ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন বুলি আহিব কিন্তু তাৰ পূৰ্বে আপোনালোকক মই প্ৰথমৰ পৰা এইটো দেখুৱাই ল'ব বিচাৰিছোঁ
যেতিয়া আপোনালোকে পেজটো খুল খাব তেতিয়া আহিব ইয়াত এন্টাৰ আধাৰ নম্বৰ। আমি এটা আধাৰ নম্বৰ আপোনালোকক এডোখৰত আমি নতুনকৈ যিসকলে আবেদন কৰিব তেওঁলোকে কেনেকৈ আবেদন কৰিব আমি এই মুহূৰ্তত দেখুৱাইছোঁ। আবেদন কৰিবলৈ হ'লে এইখনে হৈছে নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম, আবেদন ফৰ্মখন এইখন। এই আবেদন ফৰ্মখনত আপোনালোকে এন্টাৰ আধাৰ নম্বৰ, আমি এটা আধাৰ নম্বৰ এই মুহূৰ্তত আপোনালোকক আমি দেখুৱাই দিছোঁ কেনেকৈ আপুনি আধাৰ নম্বৰ দিয়াৰ পিছত কি আহে, ফৰ্মখন কেনেধৰণৰ হয় আমি প্ৰচেছটো দেখুৱাইছোঁ। চাওক, এটা আধাৰ নম্বৰ মই এই মুহূৰ্তত এণ্টাৰ কৰিছোঁ, এটা আধাৰ নম্বৰ মই এই মুহূৰ্তত এণ্টাৰ কৰি আছোঁ। চাওক, এটা আধাৰ নম্বৰ মই এণ্টাৰ কৰিছোঁ 680, এইটো এটা আধাৰ নম্বৰ মই এণ্টাৰ কৰিলোঁ দেখিছে। আৰু ইয়াত এটা ইমেজ কোড আছে, চাব এই ইমেজ কোডটো ইয়াত আমি দিব লাগিব। ইমেজ কোডটো আমি এই মুহূৰ্তত আমি আপোনালোকক দিছোঁ, ইমেজ কোডটো আপুনি ইয়াত দিব লাগিব। ইমেজ কোডটো যেতিয়া আপুনি ইয়াত চাৰ্চ কৰিব, ইমেজ কোডটো দিয়াৰ পাছত আপোনাৰ এটা পেজ খোল খাব। চাওক, আপুনি ইয়াত চাৰ্চ কৰি দিব, আপুনি চাৰ্চ কৰি দিব দেখিছে, ইয়াত আপুনি ক্লিক কৰক, আহিছে ইয়াত আন এটা পেজ খোল খাইছে। ইয়াত লিখা আছে ৰেকৰ্ড নট ফাউণ্ড উইথ গিভেন ডিটেইলছ, ডু ইউ ৱান টু ৰেজিষ্টাৰ অন PM কিষাণ পৰ্টেল। এইটো হৈছে পৰ্টেল, ইয়াত যদি আপুনি ৰেজিষ্টাৰ কৰিব বিচাৰে তেতিয়া আপুনি ৰুৰেল ফাৰ্মাৰ নে উৰ্বান, আপুনি আচলতে যদি ৰুৰেল হয় তেতিয়াহ'লে আপুনি ৰুৰেলত ক্লিক কৰিব, যদি আপুনি আৰ্বান হয় তেতিয়াহ'লে আৰ্বানত আপুনি ক্লিক কৰিলে, এতিয়া আপুনি ৰুৰেলত যদি ক্লিক কৰে তেতিয়া এনেদৰে ক্লিক কৰি আপুনি ইয়েছ কৰিব পাৰে। দেখিছে, ইয়েছ কৰাৰ পিছত এখন ফৰ্ম আহিছে, এইখনেই হৈছে ফৰ্ম। ইয়াত আপুনি যদি আবেদন কৰিবলৈ হয় আপুনি ঘৰতেই কৰিব পাৰিব, আপোনাৰ মোবাইল নম্বৰৰ জৰিয়তে, মোবাইলৰ জৰিয়তে আপুনি কৰিব পাৰিব, অৰ্থাৎ আপোনাৰ হাতত যদি ঘৰত যদি কিবা কোনো কম্পিউটাৰ আছে আপুনি কম্পিউটাৰত আবেদন কৰিব খুব সহজ। আপুনি ইয়াত ছিলেক্টেড ডিষ্ট্ৰিক্ট, ষ্টেট ছিলেক্ট কৰিলে আছাম, ছিলেক্টেড ডিষ্ট্ৰিক্ট, চাব ডিভিজন, ব্লক, তাৰপিছত আপোনাৰ নাম দিলে, আপোনাৰ জেণ্ডাৰ দিলে, কেটেগৰি দিলে, ছিলেক্টেড কেটেগৰি অৰ্থাৎ আপুনি কোনটো হয়, ST, SC নে আপুনি জেনেৰেল বা আদাৰ্ছ, OBC যদি MOBC হয় সেইখিনি আপুনি দিলে, আপোনাৰ ৰাখিলে ছিলেক্টেড ফাৰ্মাৰ টাইপ, আপুনি কেনেধৰণৰ ফাৰ্মাৰ, স্মল ফাৰ্মাৰ নে আদাৰ্ছ, সেইখিনি দিলে। তাৰপিছত আপুনি আধাৰ নম্বৰ যদি দিব বিচাৰে, আধাৰ কাৰ্ড দিলে বা AFSC, তাৰপিছত আধাৰ কাৰ্ড আপুনি দিলে ইয়াত আইডেণ্টি প্ৰুফৰ কাৰণে, তাৰপিছত আপুনি দিব পাৰে এনেধৰণে, আপুনি ইয়াত আপুনি আধাৰ কাৰ্ডটো দিব পাৰে, IFSC কোড দিব, আপোনাৰ বেংক নেম দিব পাৰে, ইয়াত চাওক আপুনি কোনটো বেংকৰ হয়, আপোনাৰ এক আধাৰ নম্বৰ দিয়া আছে, একাউণ্ট নম্বৰ আপুনি দিলে, এনেদৰে দিয়াৰ পিছত আপুনি কনষ্টেণ্ট গিভেন ইয়াত আপুনি ছাবমিট কৰিব পাৰিব। এইটো ছিংগুল এণ্ড জইণ্ট, যদি আপুনি জইণ্ট হয় জইণ্টত আৰু নহ'লে ছিংগুল হ'লে ছিংগুল। আৰু এনেদৰে দিয়াৰ পিছত আপোনাৰ ইয়াত এটা মোবাইল নম্বৰ আপুনি দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব, ফাদাৰ মাদাৰ অৰ হাজবেণ্ড নেম, অৰ্থাৎ আপোনাৰ পিতৃ মাতৃ বা দেউতাৰ পিতৃ মাতৃ বা আপোনাৰ যদি স্বামীৰ নাম আপুনি ইয়াত দিব পাৰে। আৰু আপুনি ইয়াত ক্লিক কৰিব লাগিব, আই চাৰ্টিফাই ডেট অল দ্য গিভেন ডিটেইলছ আৰ কাৰেক্ট, প্লিজ ৰিড ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম, অৰ্থাৎ এইটো ছেল্ফ ডিক্লেৰেশ্যন থাকিব, ইয়াত আপুনি ক্লিক কৰিব পাৰে, তাৰপিছত আপুনি ছেভ কৰি দিব পাৰে। আৰু তেতিয়াই আপোনাৰ সেই যিখন কৃষক সন্মান নিধি ফৰ্ম সেই আবেদনখন কিন্তু আপোনাৰ কমপ্লিট হ'ব আৰু এনেদৰে আপুনি আবেদন কৰিব পাৰিব। আমি দেখুৱালোঁ কেইবাটাও বিষয়, গতিকে এয়া হৈছে কৃষক সন্মান নিধি আবেদন কৰা এটা প্ৰক্ৰিয়া। কিন্তু মই দিয়ে এই মুহূৰ্তত দুটা খুব গুৰুত্বপূৰ্ণ প্ৰসংগ এই মুহূৰ্তত আমি উল্লেখ কৰিব লাগিব। প্ৰথম কথাটো হ'ল যে এই 2000 টকা, 6টা কিস্তিত যে 2000 টকা দিয়া হৈছে, যদি আপোনালোকে 2000 টকাটো লাভ কৰা নাই বা আপোনালোকৰ যদি অসুবিধাৰ সন্মুখীন হৈছে ফৰ্ম ফিল আপ কৰোঁতে, তেতিয়াহ'লে এটা ৱেব আপুনি ইতিমধ্যে আমি জনাই আছোঁ যে PM কিষাণৰ এটা বিশেষ এটা টোল ফ্ৰী নম্বৰ দিয়া হৈছে। আমি টোল ফ্ৰী নম্বৰটো ইতিমধ্যে স্ক্ৰীণত দিছোঁ, 1800-111-55266, এইটো হৈছে PM কিষাণৰ টোল ফ্ৰী নম্বৰ। এই টোল ফ্ৰী নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। কিন্তু ইয়াত কেইবাটাও নিৰ্দেশনা দিয়া হৈছে মৰি, যদি কোনো ব্যক্তিৰ একাউণ্টত পইচা সোমোৱা নাই তেতিয়াহ'লে যদি অনলাইন আবেদন কৰাৰ পিছতো পইচা সোমোৱা নাই তেতিয়াহ'লে ইয়াৰ কেইবাটাও কাৰণ থাকিব পাৰে বুলি কৈছে। কাৰণকেইটা এনেকুৱা হ'ব পাৰে যে আপোনাৰ যিখিনি ডকুমেণ্টছ ছাবমিট কৰা হৈছে সেই ডকুমেণ্টছৰ হয়তো কিবা খেলিমেলি থাকিব পাৰে, যেনেধৰণৰ আপোনাৰ ডকুমেণ্টছত ইয়াত উল্লেখ কৰি দিছে যে বেংকৰ নাম, একাউণ্ট নম্বৰ, আপোনাৰ নাম, আধাৰ কাৰ্ডৰ নাম বা আধাৰ কাৰ্ডৰ নম্বৰ, স্পেলিং অৰ্থাৎ আপোনাৰ যিটো নামৰ যদি আপোনাৰ স্পেলিং যদি কিবা কাৰণে ভুল হৈ আছে, এনেধৰণৰ যদি ভুল থাকে তেতিয়াহ'লে একাউণ্টত আপোনাৰ ধন নোসোমাবও পাৰে যদি আপুনি আবেদন কৰিছে বা পূৰ্বতে আপুনি যদি 6টা কিস্তি লাভ কৰিছে। যদি আপুনি কেনেকৈ চেক কৰিব বুলিছে, আপুনি যদি চেক কৰিবলৈ হয় তেতিয়াহ'লে আপুনি যাব লাগিব প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ যিটো ৱেবছাইট আছে PM Kisan.gov.in, তাত আপুনি লগ ইন কৰিব লাগিব, ফাৰ্মাৰ্ছ কৰ্ণাৰত যাব লাগিব, বেনিফিচিয়াৰী ষ্টেটাছত চাব লাগিব। আমি যিধৰণে আপোনালোকক দেখুৱালোঁ তেনেদৰে আপোনালোকে চাব পাৰিব। এইটো হৈছে 6নম্বৰ কিস্তি ইতিমধ্যে দিয়া হৈছে, 2000কৈ ছবাৰ দিলে, আৰু এইটো হৈছে 7নম্বৰ কিস্তি। আৰু প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ অধীনত এই 7নম্বৰ কিস্তিটো দিব, আৰু 7নম্বৰ কিস্তি ইতিমধ্যে 11,17,00,000 মানুহে এই সুবিধা লাভ কৰিছে, আৰু আপুনিও এই সুবিধা লাভ কৰিব। তাৰ বাবে কিন্তু আপুনি এনেধৰণে আবেদন কৰিব পাৰে যদি আপুনি আবেদন কৰিছে। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সতীৰ্থ সাংবাদিক নেত্ৰজিৎ বৰা আপোনালোকক দেখুৱালে কেনেদৰে আপোনালোকে যিসকল কৃষকে আবেদন কৰা নাই সেই কৃষকসকলে কেনেদৰে আবেদন কৰিব, আৰু অধিক তথ্য আমি জনালোঁ কৃষকসকলে
অতি শীঘ্রে লাভ করব অর্থাৎ ডিসেম্বর মাহত 2000 কোটি টাকা লাভ করবলে সক্ষম হব কৃষক সকলে কৃষকর একাউন্টত প্রত্যক্ষভাবে 2000 টাকা প্রদান করব কেন্দ্রীয় সরকারে আৰু ডিসেম্বৰত আপোনালোকে 7 নম্বৰ কিস্তি ধন লাভ কৰিব ইতিমধ্যে 6টা কিস্তি প্ৰদান কৰা হৈছে কৃষকক আৰু যি 7 নম্বৰ কিস্তি সেই 7 নম্বৰ কিস্তিৰ ধন ডিসেম্বৰ মাহত কৃষকসকললৈ প্ৰদান কৰা হ'ব আৰু এই অসীম আসনৰ অধীনত এবছৰত 3টা কিস্তিত 6000 কৈ টকা প্ৰদান কৰা হয় আৰু প্ৰত্যেক 4 মাহৰ মূৰত 2000 কৈ প্ৰত্যক্ষভাৱে কৃষকসকলৰ একাউণ্টত প্ৰদান কৰা হয় ধন সঠিক নথিপত্ৰ যদি আপুনি প্ৰদান কৰা নাই বা সঠিক নথিপত্ৰ যদি আপুনি প্ৰদান নকৰে তেতিয়া হলে কিন্তু পিএম কিষাণ সম্মান নিধিৰ যি ধন সেই ধন আপুনি লাভ কৰিবলৈ সক্ষম নহব আৰু এক হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে ইতিমধ্যে আমি জনাইছো কিবা অসুবিধাৰ সন্মুখীন হলে উক্ত হেল্পলাইন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু সেই টোল ফ্ৰী নম্বৰটো হৈছে 1800115266 আৰু পিএম কিষাণৰ হেল্পলাইন নম্বৰটো হৈছে অৰ্থাৎ টোল ফ্ৰী নম্বৰ পৃথক আৰু হেল্পলাইন নম্বৰটো পৃথক সেই হেল্পলাইন নম্বৰটো হৈছে 01124300606 আৰু কৃষকসকললৈ সুখবৰ আহিছে যে পি এম কিষাণ সন্মান নিধিৰ যি 7 নম্বৰ কিস্তি সেই 7 নম্বৰ কিস্তিৰ ধন ডিচেম্বৰ মাহতে লাভ কৰিবলৈ সক্ষম হ'ব দেশৰ কৃষকসকলক যথেষ্ট সকাহ প্ৰদান কৰিছে পি এম কিষাণ সন্মান নিধিয়ে আৰু ইতিমধ্যে 6টা কিস্তি প্ৰদান কৰা হৈছে 7 নম্বৰ কিস্তিৰ ধন ডিচেম্বৰ মাহত দেশৰ কৃষকে লাভ কৰিবলৈ সক্ষম হ'ব।